নমস্কাৰ এইটো কোনো বিশেষ ৰোষ্ট ভিডিঅ' নহয় কিছুমান হাৰামী অসমীয়া ৰোষ্টাৰে মানুহৰ বেমাৰ আৰু মৃত্যুটো কিদৰে বেপাৰ বনাই দিছে তাকে ক'বলৈ এই ভিডিঅ'টো বনাইছোঁ এইটো ভিডিঅ' কাকো এণ্টাৰটেইনমেণ্ট দিবলৈ বনোৱা নাই একদম চিৰিয়াছ হৈ খঙত ভিডিঅ'টো বনাইছোঁ যদি ভিডিঅ'টো চাই একদম শেষলৈ চাব নহ'লে নাচাব আপোনালোক সকলোৱে গম পাইছে অসমৰ এজন অভিনেতা কিশোৰ দাস তেখেত কৰ্কট ৰোগত আক্ৰান্ত হৈ আছে আৰু তাৰে চিকিৎসাৰ বাবে তেখেতক বহুত পইচাৰ প্ৰয়োজন হৈছে আৰু তাৰ বাবে তেখেতক অসমৰ বিভিন্ন ডাঙৰ ডাঙৰ মানুহৰ লগতে সাধাৰণ মানুহেও কিবা এটা দি হ'লেও সহায় কৰিছে এইখিনিলৈকে চব ঠিকে আছে কিন্তু অসমৰ কেইটামান মোকেল ৰোষ্টাৰে এই বেমাৰটোকো বেপাৰ বনাই দি তেৰ চৈধ্যটামান ভিডিঅ' কিশোৰ দাসৰ ওপৰতে বনাইছে আৰু সেইকেইটা মোকেল ৰোষ্টাৰে প্ৰতিটো ভিডিঅ'ৰ টাইটুল থামনেল দিব কিশোৰ দাসৰ দুখৰ খবৰটো পালেনে কিশোৰ দাসৰ মাকে আজি কান্দি কান্দি কি ক'লে এইমাত্ৰ আহিল দুখৰ খবৰটো এনেকৈ আল বাল থামনেল লগাই অসমৰ ৰোষ্টাৰ কিছুমানে বাৰ তেৰ চৈধ্যটামান ভিডিঅ' বনাইছে কিশোৰ দাসৰ ওপৰতে অসমৰ এজন নকে ৰস্ত মৰিগাঁও ৰস্তাৰ বয় তাৰ ভিতৰত থাননেলকেইটা চা প্ৰতিটো ভিডিঅ'ৰ থাননেলত কিশোৰ দাসে হস্পিটেলত থকা ফটো এটা লগাই দিছে লগতে কোনোবা ছোৱালী এজনী কান্দি থকা ফটো এটা লগাই দিছে আৰু লগতে কোনোবা বেলেগ তিৰোতাই কান্দি থকা ফটো এটা আনি তাৰ ভিতৰ থাম্নেলত লগাই এজন মানুহৰ বেমাৰটোক সি বেপাৰ বনাই দিছে জুবিন গাৰ্গে বা যোনে যি কৈছে কিশোৰ দাসৰ তাৰ ক্লিপ এটা আনি তাৰ ভিডিঅ'টোত লগাই দিব তেনেকে সেইটো ভিডিঅ' কৰিব মোৰ নিজৰে আপোনালোকে চিনি পায়েই আৰু আপোনালোকে অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস এটা আৰু প্ৰতিটো ভিডিঅ' দি এইখিনি কথাই উল্টাই পাল্টাই কৈ আছে মই ইয়াৰ মুখখন চাই গেৰাণ্টি দিওঁ এতিয়ালৈ ই এক টকা এটা দিও সহায় কৰা নাই আৰু ইহঁতৰ নিচিনা মোকে ৰস্তাবিলাকৰ এনেকুৱা খবৰবিলাক পালে বেয়া লাগিব চা আজি ভালে লাগে কাৰণ এনেকুৱা ধৰণৰ খবৰ পোৱাৰ লগে লগে ইহঁতৰ মাথাত আহে তেৰ চৈধ্যটামান ভিডিঅ' বনাম ভিউজ আহিব ছাবস্ক্ৰাইবাৰ বাঢ়িব পইচা পাম এইবিলাকহে ইহঁতৰ মাথাত আহে দুখ লগা এক্টিংটো ভিডিঅ'টোৰ ভিতৰতহে কৰে চা নগা ৰসাৰ বয় কেইটামান ভিউজ আৰু পইচাৰ কাৰণে এজন হস্পিটেলত থকা মানুহৰ ওপৰত তেৰ চৈধ্যটামান ভিডিঅ' বনাই চাৰি পাঁচটামানটোৰ ভিডিঅ'ত থান্নেলত তেখেতক মাৰি পেলাই ভিউজ ল'ব নাপায় কাৰণ যেতিয়া এনেকুৱা ধৰণৰ থান্নেলবিলাক কিশোৰ দাসৰ ঘৰৰ মানুহে দেখা পাব সিহঁতৰ কি অৱস্থা হ'ব সেইটো ভাবি চাব লাগে ছাৰ এটা ভিডিঅ' খবৰটো দিবৰ কাৰণে বনাইছে তেতিয়ালৈকে ঠিকে আছে কিন্তু প্ৰথম ভিডিঅ'টোত থিউজ পালি বুলিয়ে এজন মানুহৰ মৃত্যু আৰু বেমাৰক কেতিয়াও বেপাৰ বনাই নল'বি কাৰণ ভগৱানে নকৰক যদি কালি পঢ়িলে তোৰ ঘৰৰ মানুহৰ কিবা বেমাৰ হয় তই তেৰ চৈধ্যটামান ভিডিঅ' বনাবি নেকি তোৰ মাৰে বাপে যাৰ বেমাৰ হৈছে তাৰ ওপৰত আৰু এটা অসমৰ ডেকা সি কালি ভিডিঅ' এটা থান্নেল লগাইছে ওপৰত কিশোৰ দাসৰ ফটোখন লগাই তলত লিখিছে ঘৰ গৈ নাপালোঁগৈ ৰাস্তাৰ মাজতে ঢুকাল চাও অসমৰ ডেকা যেতিয়া তোৰ মাৰে বাপেৰ বেমাৰ হ'ব তেতিয়া এনেকুৱা ধৰণৰ ফেক থান্নেল লগাই আজি ৰাস্তাত থাকোঁতে টুকাল কালি পথত থাকোঁতে ঢুকাল এইবিলাক লিখি পেলাই থাননেল লগাই থাকবি অসমৰ ডেকা তাক আৰু মোৰ ক'ব লগা একো নাই তাৰ ওপৰত মই অলৰেডি দুটামান ভিডিঅ' বনাই থৈ দিছোঁ তো এইখিনি আছে ভিডিঅ'টো এনেকুৱা ধৰণৰ আৰু বহুত থান্নেল আছে আজি পতকে এনেকুৱা কিছুমান থান্নেল দেখা পাই খঙত প্ৰবা নৰিহে ভিডিঅ'টো বনাইছোঁ শেষত সেইকেইটা মোকে ৰসাৰ মই এটা কথাই ক'ম মানুহৰ মৃত্যু আৰু বেমাৰটোক কেতিয়াও বেপাৰ বনাই নলবি যিজন মানুহ হস্পিটেলত মৃত্যুৰ সৈতে যুঁজ আছে সেইজন মানুহে এনেকুৱা ধৰণৰ থাননেলবিলাক দেখা পালি কেনেকৈ যুঁজিব মক্কে জহৰা ত এইখিনি আছিল ভিডিঅটো এনেকুৱা ধৰণৰ ঠাণ্ডা বিলাক দেখা পালে চিধাই চিধি মাৰি দিব লাগে আৰু আজি লাইক চাইক মাৰিব আপোনাকক এইখিনি আছিল বাই বে